এয়া আমাৰ ৰংঘৰ বিহু শুভেচ্ছা আছিল বিহু শুভেচ্ছা আছিল এনেকে আৰু লগ পাই গলো বৰ ধুনীয়া নাচনী এজনী লগ পালো মানে ভিৰ কৰিবলৈ আছে বন্ধুসকল এতিয়া ভিতৰলৈ সোমাই আহিছোঁ যিহেতু মানুহ আপোনালোকে দেখিছে পুৰা মানুহে ভিৰ কৰিছে আৰু এয়া বোলক আপোনালোকৰ ভিতৰ পৰিৱেশটো দেখুৱাওঁ গোটেইখন হা আৰু আপোনালোকে এয়া দেখিছে এয়া বিভিন্ন প্ৰান্তৰ পৰা হাতী আহিছে এয়া হাতী দৌৰ খেল হ'ব এয়া চব বন্ধুসকল এয়া আপোনালোকে দেখিছে এয়া হাতী খেল এয়া আৰম্ভ হৈ গৈছে এয়া আপোনালোকে এয়া চব বৰ এটা বেলেগ পৰিৱেশ আপোনালোকৰ এয়া একেলগে ইমানখিনি হাতী দেখিবলৈ পোৱাটো এটা ভাগ্যৰ কথা বিভিন্ন প্ৰান্তমান আছোঁ এয়া ৰংঘৰ বাকৰিত আছোঁ আৰু সম্পূৰ্ণ পৰিৱেশটো দেখাম যিহেতু বিহুৰ বতৰ আৰু সকলোকে পোনপ্ৰথমতে ৰঙালী বিহু শুভেচ্ছা জাচিলোঁ আৰু আহিবলগীয়া দিনবোৰ যাতে ৰঙেৰে ভৰি পৰক আপোনালোকৰ আৰু ব্লগটো বহুত ভাল হ'ব আজি আৰু হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু ব্লগটো আজি বহুত ভাল হ'ব চাব সকলোৱে আৰু যিহেতু বিহুৰ বতৰ আৰু ভাবিলোঁ আপোনালোকক শিৱসাগৰৰ পৰিৱেশটো দেখাওঁ আৰু সম্পূৰ্ণ চাব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে এটা ছাবস্ক্ৰাইব কৰি তাৰপৰা থকা বেল আইকনটো দবাই দিব চবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ লগ পাই গ'লোঁ বৰ ধুনীয়া নাচনী এজনী লগ পালোঁ আচ্ছা তোমাৰ নামটো কি বৰা মই জানো বাৰু হ'লেও পাতি বিহু চলে নাজানেতো আচ্ছা আজি তোমাৰ কি আছে আজি প্ৰগ্ৰেম আছে কেইটা আছে আচ্ছা আৰু বিহু কবি চাব বনালোঁ আমি গাঁও হুঁচৰি ঐ দিয়ক সুনামাক অনুমতি আচ্ছা বিয়া ধুনীয়া পৰিৱেশ এইফালে হৈ আছে বিহু এইফালে এয়া ৰংঘৰ এয়া দেখিছে এয়া সম্পূৰ্ণ ইমান ধুনীয়া এটা পৰিৱেশ সকলো মানুহে পূৰা ভৰি পৰিছে সকলো একদম বিহু চাবলৈ আহিছে এয়া আজি যিহেতু ৰঙালী বিহু আজি বিহুৰ দিন এয়া সকলো একগোট হৈ আজি একেলগে আহিছে এপাক বিহু নাচিবলৈ ইয়ালৈ এয়া আমাৰ ৰংঘৰ বহুত বেছি ভাল লাগিছে আজি বাইকত আহিলো পাই গলোগে পোনপ্ৰথমতে আমাৰ বিহু শুভেচ্ছা আছিলো ধন্যবাদ ধন্যবাদ বাকী কিমান দেৰি হ'ল ইয়াত পোৱা অলপ দেৰি হৈছে আহিয়ে ইমান ধুনীয়া ধুনীয়া যোৱা দেখিলোঁ মই লগালগ ব্লগতহে উঠাইছোঁ আৰু তাৰপিছত পকে আকস্মিকভাৱে মই চানিক লগ পাইছোঁ বহুত ভাল লাগিলে নিজৰ ল'ৰা নিজৰ যোৱা ল'ৰা সকলোৱে ভাবিছিলোঁ ওপৰলৈ যাম বুলি ভাবিছিলোঁ যিহেতু ইয়াত বন্ধ এয়া দেখিছে এয়া আপোনালোকক দেখুৱাব নোৱাৰিম পৰিৱেশটো গতিকে এতিয়া আপোনালোকক চাইডে চাইডে কি আছে কি নাই গোটেই সম্পূৰ্ণ পৰিৱেশটো দেখুৱাই যাম যিহেতু ওপৰলৈ যাব নোৱাৰিলোঁ এয়া এতিয়া বৰ্তমান আছোঁ ভিডিঅ'ত ভিডিঅ' পৰিৱেশটো আপোনালোকে দেখাইছোঁ এয়া দাদা পূৰা ব্যস্ত ব্লগ এখন বনাই আছে এয়া পূৰা ব্লগ কৰি আছে এয়া এতিয়া আপোনালোকক এয়া ৰংঘৰৰ পাছফালৰ পৰিৱেশটো দেখাম আপোনালোকক এয়া দেখিছে মোৰ বেকগ্ৰাউণ্ডত এয়া এইটো হ'ল ৰংঘৰৰ পাছফালৰ পৰিৱেশ কি সুন্দৰ চব
Dance hoy thakiba bihu hoy thakiba pinchi nasa nasa mana kena kwa moza he jui jui kena kwa he moza ajay ajay buku bhang bhang ajay ajay Okay, bye bye. Dhanyabad. Joy Hom.